সত্য যুগত শ্ৰী ৰামচন্দ্ৰই এখন বিশেষ ধনু ভংগ কৰি সীতাক লাভ কৰিছিল পত্নী ৰূপে আৰু সেই বিশেষ ধনুখনৰ নাম আছিল হৰধেনু হয় মই ক'ব বিচাৰিছো সেই বিশেষ ধনুখনৰ কথা আৰু আজি আমি উপস্থিত আছো কলি যুগত এখন হৰধেনু দেখুৱাবলৈ যিখন ধেনু নিৰ্মাণ হৈ আছে জামুগুৰিহাটৰ চেচাখত্ৰ গাঁৱত সমাগত যি 12 সহৰীয়া ভাওনা 5 6 7 8 তাৰিখে অনুষ্ঠিত হ'ব সেই 12 সহৰীয়া ভাওনাৰ প্ৰদৰ্শনী চলিত আকৰ্ষণৰ মূল কেন্দ্ৰবিন্দু হিচাপে পৰিগণিত হ'ব লগা এখন বিশেষ ধনু সেই ধনুখন হৰধনুৰ আহিৰে বনোৱা হৈছে আৰু সেই ধনুখন বনাই আছে জামুগুৰিহাটৰ চেচাখত্ৰৰ শিল্পী প্ৰভাশংকৰ ভূঞা আৰু তেওঁৰ সহযোগীয়ে মই কেমেৰা পাৰসন ৰাজক দেখাবলৈ অনুৰোধ জনাইছো সামগ্ৰিক দৃশ্য ইয়াত দুজনকৈ শিল্পী এখন প্ৰকাণ্ড ধেনু নিৰ্মাণ কৰি আছে এই হৰধনুখনৰ ওজন প্ৰায় 1 কুইণ্টলৰো অধিক আৰু ইয়াৰ দৈৰ্ঘ্য হৈছে প্ৰায় 50 ফুট দিনে নিখাই তেওঁলোকে কষ্ট কৰি হৰধনুখন নিৰ্মাণত ব্যস্ত হৈ আছে আৰু তেওঁলোকৰ আশা এই হৰধনুখনে 12 সহৰীয়া ভাওনাৰ যি প্ৰদৰ্শনী স্থলীত বিশেষ আকৰ্ষণ হিচাপে পৰিগণিত হ'ব মোৰ লগত কেমেৰা পাৰসন ৰাজ আছে ৰাজে সামগ্ৰিক দৃশ্য দেখুৱাই আছে তাৰ লগতে তেখেতসকলে নিৰ্মাণ কৰিছে দুখনকৈ প্ৰকাণ্ড খৰাই আৰু সেই খৰাইৰ ওপৰতে আসলতে এই বৃহৎ হৰধনুখন ৰখা হ'ব যিখন হৰধনুৱে প্ৰদৰ্শনী স্থলী আকৰ্ষণ কৰিব বুলি আশা কৰিব পাৰি মোৰ লগত প্ৰভাশংকৰ ভূঞা আছে হৰধনুখনৰ নিৰ্মাতা মই তেওঁৰ ওচৰলৈ যাব বিচাৰিছো কিছু কথা জানিবলৈ দাদা এখন বৃহৎ ধনু আসলতে বনাই থকা হৈছে হৰধনুৰ আহি বৃহৎ আকাৰ ধনু যিয়ে প্ৰদৰ্শনী স্থলীৰ শোভা বৰ্ধন কৰিব কি ক'ব আমি আশা কৰিছো যে এই প্ৰদৰ্শনী স্থলীৰ শোভা বৰ্ধন কৰক আৰু ৰাইজে ভাল পাওক কিন্তু ভাল পাইনে নাপায় সেইটো আৰু আমি এতিয়া ক'ব নোৱাৰিম ৰাইজে চাওক চাই লৈ পেলাই কি উত্তৰ দিয়ে ভাল হৈছে বুলি কয় নে বেয়া হৈছে বুলি কয় আমি এতিয়া সেইটো সঠিককে ক'ব নোৱাৰিম কিন্তু আমি চেষ্টা চলাইছো ৰাইজে ভাল পাওক বুলি আৰু এতিয়া যথেষ্ট ইয়াত কষ্ট কৰি হলেও আমি এই দুখন বিশাল শৰাই বনাইছো বা এই হৰধনুখন বনাইছো মানে প্ৰদৰ্শনী স্থলীৰ শোভাবৰ্ধন কৰক বুলি এতিয়া যথেষ্ট কাম এতিয়াও বাকী আছে অৱশ্যে আমাৰ যিখিনি শিল্পী সদস্য আছে সেই শিল্পী সদস্যখিনি যথেষ্ট পৰিমাণে সহায় আমাক কৰিছে আৰু অৱশ্যে আমাৰ যিখিনি সদস্য আছে গোটেইখিনি শিল্পী এই শিল্প লাইনৰ লগতে জড়িত আৰু ইতিমধ্যে আমাৰ শৰাইৰ তলৰ কাৰণে আমাৰ চিত্ৰভাগত আমাৰ শিল্পী এজনে আমাৰ লগৰে শিল্পী এজনে আঁকিছে আমাৰ বুমন হেৰি তাৰ নাম হল ৰাজদীপ ভূঞা আৰু সি আঁকিছে আৰু তাৰোপৰি এইখিনি কাম মোটামুটি আমি কৰি আছোঁ আমাৰ সভাপতিও আনকি শিল্পকৰ্মৰ লগত লাগি আছে আমাৰ মই সম্পাদক আমাৰ সভাপতিও ৰৈ থকা নাই মানে এখন ধনুৰ দিশ প্ৰস্থ বা ওজন কেনেকুৱা ধৰণৰ ওজন প্ৰায় 1 কুইণ্টল হ'ব আৰু দিশটো হ'ব 42 ফুটমান হ'ব এপ্ৰক্স 42 ফুটমান হ'ব আৰু ভিতৰৰ এণ্ট্ৰেন্সটো দুখন শৰাইৰ মাজৰ এণ্ট্ৰেন্সটো থাকিব 24 ফুট 24 ফুট থাকিব আৰু তেনেধৰণে আমাক কমিটিৰ ফালৰ পৰা বিচাৰিছে যে আমাক ভিতৰৰ এণ্ট্ৰেন্সটো 24 ফিট লাগিব সেইকাৰণে ধনুখনৰ আকাৰটো বিশাল হৈ গৈছে হয় ধন্যবাদ জনাইছো মোৰ লগত আনগৰাকী শিল্পী উপস্থিত আছে মই তেখেতৰ ওচৰলৈ যাব বিচাৰিছো এখন সত্য যুগৰ এখন বিশেষ ধনু হৰধনু আজি কলি যুগত দেখিবলৈ পাইছো এখন সেইখন ধেনু হৰধনু কি ক'ব এখন বৃহৎ আকাৰ ধনু আমি চেষ্টা কৰিছো যে পৌৰাণিক এই বস্তুটো প্ৰদৰ্শন কৰোঁ ৰাইজে কি ভাল পায় ৰাইজে ভাল পালে আমি আমাৰ সন্তুষ্টি আমাৰ ইয়াত অন্য বেনিফিট নাই বেনিফিটটো হ'ল যে ৰাইজে যদি আদৰি লয় তেতিয়া আমি সুখী আৰু এখন কেতিয়াকৈ সম্পূৰ্ণ হ'ব এইখন আমি 4 তাৰিখে কমপ্লিট কৰি দিম গেটখন তাত ফ্ৰী হ'ব তাত সম্পূৰ্ণ কৰি তাত আহি দিমগৈ আৰু প্ৰদৰ্শনীস্থলীৰ মূল তোৰণ হ'ব ধন্যবাদ জনাইছো এয়াই আছিলে জামুঘাটৰ চেচাখত্ৰত নিৰ্মাণ কৰি থকা হৰধনুখন এই বৃহৎ আকাৰৰ এই হৰধনুখন নিৰ্মাণ কৰোঁতে ইতিমধ্যে প্ৰায় 10টা দিন অতিক্ৰম কৰিছে আৰু মোৰ লগত কেমেৰা পাৰসন ৰাজ আছে ৰাজক মই পুনৰ হৰধনুখন দেখুৱাবলৈ অনুৰোধ জনাইছো এখন বৃহৎ আকাৰ ধনু এই ধনুখন 1 কুইন্টলৰ অধিক হ'ব বুলি তেখেতসকলে জনাইছে আৰু প্ৰায় 40 ফুটৰ পৰা 45 ফুটলৈকে দীঘল বুলি তেখেতসকলে জনাইছে আৰু ইয়াৰ লগতে দুটি বৃহৎ হৰাই আছে সেই হৰাইখনৰ ওপৰতে হৰধনু ভাগ স্থাপন কৰা হ'ব যি হৰধনু আৰু হৰাইখনে হ'ব প্ৰদৰ্শনীস্থলীৰ মূল তুৰণ আৰু এই প্ৰদৰ্শনীস্থলীত যি এই হৰাই বৃহদাকাৰ হৰাই আৰু বৃহদাকাৰ এই হৰধনু ভাগে বিশেষ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'ব বুলি আশা কৰিব পাৰি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা